নমস্কাৰ বন্ধু বান্ধৱসকল মিগাসি গট ফার্মৰ পৰা মই ললিত বন্ধুসকল ছাগলীৰ এটা ডাঙৰ সমস্যা কি পাতল পায়খানা এটো বহুত বৰ হৈছে মই ইয়াৰ আগতে মই পাতল পায়খানাৰ যিবিলাক মেডিসিন কিবিলাক মই মানে যিবিলাক এলোপেথিক হওক বা হোমিওপেথিক হওক এনেকুৱা ধৰণৰ মেডিসিন মই মেডিসিনৰ বিষয়ে মানে ভিডিঅ'বিলাক মই আপলোড কৰিছিলোঁ কিন্তু বহুত বন্ধুৰ এনেকুৱা হৈছে কিছুমানে কয় মেডিসিনবিলাক বিচাৰি পোৱা নাই বা কিছুমানে ঔষধটো খোৱাবলৈ অকণমান মানে ভয় কৰিছে বা নতুন নতুন যেতিয়া ঔষধটো খোৱাব অকণমান মানে চিন্তাৰ কৰিছে টেবলেটবিলাক কেনেকৈ খুৱাম এনেকুৱা ধৰণৰ কিছুমান প্ৰশ্ন কৰিছে গতিকে বন্ধুসকল আজি মোৰ এই ছাগলজনী অকণমান পাতল পায়খানা হৈছে পাতল মানে ৰাতিপুৱা ভাগত খুবেই পাতল আছিলে এতিয়া ঠিক গোবৰৰ দৰে হৈছে এইটো চাওক এইটো পুৰা গোবৰৰ দৰে এইটো দেখিছে গোবৰৰ দৰে কৰিছে পায়খানাটো বন্ধুসকল এই যে গোবৰৰ দৰে পায়খানাটো কৰিছে কিন্তু ৰাতিপুৱা ভাগত ইয়াতকৈ পাতল আছিলে তেতিয়া মই ঘৰুৱাভাৱে কিছু মেডিচিন কৰিছিলোঁ আজি মই এই ভিডিঅ'টোত আপোনালোকক সেই কথাই জনাম যে যেতিয়া পাতল পায়খানা ছাগলীৰ হয় তেতিয়া ঘৰুৱাভাৱে আমি কি মেডিচিন কৰি পেলাই আমি ছাগলজনী ভাল কৰিব পাৰোঁ প্ৰথম কথা হৈছে বন্ধুসকল যেতিয়া নেকি পাতল পায়খানা হয় ইয়াৰ প্ৰথম কাৰণটো জানি লওক মানে বেমাৰটো হোৱাৰ পিছত মেডিচিন কৰাতকৈ কাৰণটো আগত জানিলে আপোনালোকৰ কেতিয়া সুবিধা হ'ব এতিয়া কথা হ'ল কি যেতিয়া আপুনি ছাগলীক খাদ্য দিব যেনেকৈ এতিয়া মানে বৰষুণৰ ছিজন এনেকুৱা সময়ত যেতিয়া ছাগলীক খাদ্য দিব খাদ্য দিওঁতে সদায় যিবিলাক মানে ধৰক পথাৰত যদি আপোনালোকে নেপিয়াৰ হওক বা এনেকুৱা ধৰণৰ ঘাঁহ লগাই লৈছে সেই ঘাঁহবিলাক যদি পানীৰ পৰা ডাইৰেক্ট কাটি আনি পেলাই আপোনালোকে ধৰক মাটিখিনি পানী জমা হৈছে আৰু সেই ঘাঁহখিনি আনি কাটি খোৱালে তেতিয়াও হ'ব পাৰে গতিকে সেইটো কেতিয়াও নকৰিব সেইটো হ'লে কেতিয়াবা ইটি বেমাৰলৈ পৰিৱৰ্তন হ'ব পাৰে গতিকে তেনেকুৱা নকৰিব আৰু এটা কাৰণ হয় কি কেতিয়াবা ছাগলীয়ে মানে দানা যদি বেছিকৈ খাই দিয়ে তেতিয়াও এনেকুৱা হয় মোৰ ছাগলীজনী তেনেকুৱা হৈছিলে মই মানে দানাৰ সেইটো যোৱাকালি মই যিটো দানাখিনি মিলাই পেলাই ইয়াত থৈছিলোঁ আৰু এটা ভিডিঅ' বনাইছিলোঁ ভিডিঅ' বনোৱাৰ সময়ত পটককৈ ছাগলীজনী অলপ দানা জোখতকৈ বেছি খাই দিলে মানে তেনেকৈ খাব নালাগিছিলে কিন্তু দানা অলপ বেছিকৈ খাই দিয়াৰ ফলত ছাগলীৰ এই পাতল পায়খানা হৈছে গতিকে এইটো এটা কাৰণ হ'ব পাৰে আৰু যদি আপুনি লেতেৰা পেটাকৈ ছাগলীখিনিক ৰাখে মানে লেতেৰা জেগাত আপুনি খাদ্য খাবলৈ দিয়ে তেতিয়াও ছাগলীৰ পাতল পায়খানা হ'ব পাৰে বা আপোনাৰ যেতিয়া খাদ্য হজম নহ'ব তেতিয়াও হ'ব পাৰে গতিকে এইবিলাক হ'ল কাৰণ সদায় বেমাৰবিলাক হোৱাৰ পিছত মেডিচিনটো আপুনি কৰিব পাৰোঁ কিন্তু তাৰ আগতে যদি কাৰণবিলাক জানি লয় তেতিয়া বেমাৰটো আপোনালোকে আগতেই মানে ৰাখিব পাৰিব এতিয়া মোৰ যদি কালি দানাখিনি নাখালে হয় তেনেকৈ তেতিয়া মোৰ এনেকুৱা নহ'লে হয় কিন্তু মই যেতিয়া ভিডিঅ'টো বনাবলৈ ল'লোঁ অকণ হঠাৎ মানে ছাগলী যিহেতুকে জন্তু হয় সেইটো ঠেলা কথা কৰিবই আৰু পটককৈ দানা অলপ বেছিকৈ খাই দিলে সেইকাৰণে এই বেমাৰটো হ'ল আৰু ৰাতিপুৱা ভাগত ইয়াতকৈ পাতল হৈছিল মই তেতিয়া ঘৰুৱাভাৱে কৰিছিলোঁ এতিয়া ভাল হৈছে কিন্তু এতিয়াও গোবৰ দৰে হৈ আছে গতিকে মই এইখিনি ঘৰুৱাভাৱে কিছু মেডিচিন কৰিছোঁ মেডিচিনটো হৈছে ঘৰুৱা মেডিচিনটো হৈছে বন্ধুসকল এইটো যিটো চাঙৈ টেঙা বুলি কয় এইটো দেখা পাইছে চাঙৈ টেঙা এইটো আমাৰ ঘৰৰ আশে পাশে বহুতো পোৱা যায় আৰু এইটো ছাগলীক যদি এনেই দিয়ে তেতিয়াও ছাগলীয়ে খাই দিয়ে কিন্তু যেতিয়া এনেকুৱা পাতল পায়খানা যদি কিবা কাৰণত হয় তেতিয়া আপুনি এই চাঙৈ টেঙা যিটো দেখিছে এইটো বহুতে দালিৰ লগতো খায় বা শাক হিচাপেও কোনোবাই খায় এই যিটো পাতটো এই পাতৰ মানে পাত ঠাল এনেকৈ আপুনি ছিঙি আনিব অলপ ছিঙি পেলাই ধুনীয়াকৈ চাফাকৈ ধুই ল'ব ধুই পেলাই সেইখিনি খুন্দিব খুন্দাৰ পিছত যিখিনি তাৰ পৰা ৰস ওলাব সেই ৰসখিনি ছাগলজনীক খুৱাব লাগে মানে ৰস আপুনি ধৰক কমচে কম মানে 5-6 চামুচমান ছাগলজনীক ইয়াৰ ৰসটো পাব লাগে পানী দি নহয় মানে ইয়াৰ এইটো চেপি পেলাই মানে এইটো খুন্দাৰ পিছত যিটো ৰস ওলাব সেই কাঢ়া ৰসটো কমচে কম 4-5 চামুচমান ছাগলজনীক এবাৰত খুৱাব আৰু দিনটোত দুবাৰ বা তিনিবাৰ খুৱাবলৈ চেষ্টা কৰিব যদি আপুনি প্ৰথম দুবাৰ খুৱাওঁতেই ছাগলজনী ভাল হৈ যায় মই ৰাতিপুৱা এবাৰ দিছিলোঁ কিন্তু এতিয়া ভাল পাইছে আৰু এতিয়া মই এবাৰ দিলে আৰু ভাল পাই যাব গতিকে এনেকৈ দিনত দুবাৰ বা তিনিবাৰ আপুনি যদি দিয়ে এইটো তেতিয়া পাতল পায়খানাটো ভাল হৈ যাব যদি কোনো ভাইৰাছে আক্ৰমণ নকৰে যদি কিবা ধৰক ইটি বেমাৰৰ লক্ষণ থাকে বা এনেকুৱা পিপিয়াৰৰ এনেকুৱা যদি বেমাৰ কিছুমান হয় যেনেকৈ ভাইৰেল বেমাৰ যিবিলাক হয় সেইবিলাক হ'লে কিন্তু এইবিলাকে কাম নকৰে কিন্তু যদি নৰ্মেল আপোনাৰ পাতল পায়খানা হৈছে কিবা সৰু সুৰা কাৰণত তেতিয়া এইটোৱে আপোনাৰ সেই বেমাৰটো ঠিক হৈ যাব আৰু যিবিলাক এলোপেথিক বা হোমিওপেথিক হয় সেইবিলাক মেডিচিনৰ বিষয়ে আমাৰ ভিডিঅ' দিয়া আছে সেইবিলাক আপোনালোকে মোৰ চেনেলত গৈ চাব পাৰিব গতিকে এইটো মই কেনেকৈ খুৱাব লাগে মই এবাৰ দেখুৱাইছোঁ চাওক বন্ধুসকল মই এই চেনেলটোত ছাগলী পালনৰ বিষয়ে সবিশেষ তথ্য মই আগবঢ়াই থাকোঁ যিবিলাক ধৰক আপোনাৰ মেডিচিনৰ বিষয়ে হওক বা ছাগলী পালন কেনেকৈ কৰিব লাগে কম খৰচ কৰি কেনেকৈ আমি আগবাঢ়িব পাৰোঁ সেই বিষয়ে দি থকা হয় যদি ভিডিঅ'টো ভাল লাগে বন্ধুসকল ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লগত থকা বেল আইকন দবাই থ'ব এতিয়া যিকোনো ভিডিঅ'টো আপোনাৰ মোবাইলত ফোন প্ৰথমে যাব আৰু যদি কিবা সুধিব লগা থাকে তেন্তে আপোনালোকে কমেণ্ট বক্সত গৈ কমেণ্ট কৰিব পাৰে মই নিশ্চয় উত্তৰ দিম বন্ধুসকল এই দেখিছে চাঙৈ টেঙাখিনি মই ধুনীয়াকৈ এনেকৈ পিচি পেলাই ইয়াৰ ৰসটো উলিয়াই লৈছোঁ আৰু ইয়াত সামান্যভাৱে অকণমান চেনি দিছোঁ চেনি অকণমান সমান্যভাৱে দি দিছোঁ দি পেলাই মই এইখিনি যিজনী ছাগলী পাতল পায়খানা হৈ আছে ছাগলীজনীক মই খুৱাম বন্ধুসকল এনেকৈ মুখখন ধৰি ল'ব ধৰি পেলাই এনেকৈ চিৰিঞ্জ এটাত ভৰাই লৈ
সিরিঞ্জৰ এই মাথাটো কাটি লব মাথা থাকিলে ছাগলী ডাইৰেক্ট দিলে নেন্সিং নিমোনিয়া হ'ব পাৰে গতিকে এনেকৈ সিরিঞ্জৰ ওপৰ মাথাটো কাটি লব তেনেকৈ মুখখন ধৰি এনেকৈ সামান্যভাৱে মেলিব মেলি পেলাই ছাগলীজনী এনেকৈ খুৱাই দিলে হ'ল এনেকৈ বন্ধুসকল ৰসটো উলিয়াই পেলাই আপোনালোকে দিনটোত দুবাৰ বা তিনিবাৰ এনেকৈ খুৱাব খোৱালে যিটো পাতল পায়খানা সমস্যা আছে এইটো ভাল হৈ যাব আৰু যদি এই ঘৰুৱা মেডিচিন আপোনাৰ কাম নকৰে তেতিয়া আপুনি এলোপেথিক মেডিচিনলৈ যাব কিন্তু প্ৰথমে ঘৰুৱা মেডিচিন কৰি চাওক এইটোৱে যথেষ্ট ভাল হয় মই প্ৰায়বিলাক তেনেকৈ কৰোঁ আৰু ভাল হৈ যায় কিবা কাৰণত যদি নহয় তেতিয়া আপুনি এলোপেথিকলৈ যাব পাৰে গতিকে আজিৰ ভিডিঅ'টো ইমানেই বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকন দবাই থ'ব যিকোনো ভিডিঅ' দিলে আপোনাৰ মোবাইলত সোনকালে যাব আৰু যদি কিবা আপোনাৰ সুধিব লগা থাকে তে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব মই সকলো কমেণ্টৰ উত্তৰ দি আহিছোঁ আৰু এনেকৈ আপোনালোকৰ সকলো কমেণ্টৰ উত্তৰ দি যাবলৈ চেষ্টা কৰিম জয় অসম।